আজিৰ ভিডিঅ'টো কেনেধৰণৰ হ'ব ভিডিঅ'টোৰ থামনীল আৰু টাইটেল দেখি আপোনালোকে ইতিমধ্যে গম পালেই হয় গেট ফ'ৰ ভাইভা আৰু কিমান দিন হ'ব লগতে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনবিলাক মানে আকৌ হ'বনে নহয় বা স্থিতি কি আজি এই ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো অলপো স্ক্ৰীপ নকৰাকৈ শেষলৈকে চাব বহুত বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে আপোনালোকৰ বাবে ত' ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ এতিয়া আমি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত ভালদৰে আলোচনা কৰোঁ প্ৰথম কথা তাৰপিছত আপোনালোকৰ ভাই ভাই আৰু কিমান দিন বাকী আছে সেইখিনি ভালদৰে আলোচনা কৰিম এতিয়া কথা হ'ল আপোনালোকৰ এতিয়া ডকুমেণ্টৰ ক্ষেত্ৰত গেট ফ'ৰ হওক আপোনালোকৰ টেন পাছৰ পদৰ হওক আপোনালোকৰ এইট পাছৰ পদৰ ক্ষেত্ৰত হওক গে'ট ফ'ৰ আপোনালোকৰ ডকুমেণ্টবিলাক যিবিলাক আপোনালোকৰ আছে আপোনালোকৰ কি লৈছে জেক্সসমূহ বৰ্তমান লৈছে তো তেনে ক্ষেত্ৰত আপোনালোকৰ গ্ৰেড ফ'ৰৰ যিটো এইট পাছপডৰ মিনিমাম কোৱালিফিকেশ্যন এইটৰ পৰা আৰু টুৱেল্ভলৈকে বাকী আপোনালোকৰ টেন পাছপদৰ পৰা মেট্ৰিকৰ পৰা আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছলৈকে তো তেনেকুৱা ধৰণৰ ক্ষেত্ৰত আছিলে আপোনালোকে সেইখিনি সকলোখিনি কথা গম পায় এতিয়া যিহেতু আপোনালোকৰ ডকুমেণ্টখিনি জেৰক্স লৈছে চেল্ফ এটাইজ লৈছে জেৰক্স লৈছে আপোনালোকৰ যেনেকুৱা ধৰণৰ ডকুমেণ্ট খুজিছে তো তেনেকুৱা ধৰণৰ কথা এতিয়া আপোনালোকৰ যেতিয়া আকৌ ফাইনেল মেৰিট লিষ্ট মাৰিব যেতিয়া ফাইনেল মেৰিট লিষ্ট ওলাব আকৌ ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাৰ সম্ভাৱনা আছেনে নাই এতিয়া বহুতৰ মাজত এটা প্ৰশ্ন এতিয়া চাওক আপোনালোকে যিকোনো ধৰণৰ আপোনালোকে ইণ্টাৰভিউ দিলে পুলিচৰে ক্ষেত্ৰত হওক বা আপোনালোকে ডিফেন্সৰ আপোনালোকে এছ এছ চি যেনেকুৱা ধৰণৰ পৰীক্ষাই নিদিয়ক আপোনালোকে আপোনালোকৰ যেতিয়া ৰানিং থাকে ৰানিঙত যদি পাছ কৰে আপোনালোকৰ ডকুমেণ্ট কোনবিলাক লয় জেৰছ কপিবিলাক তেওঁলোকে লৈ লয় ঠিক তেনেদৰে আপোনালোকে আকৌ ৰানিঙৰ পাছত ৰিটাৰ্ণ পাছ কৰাৰ পাছত ৰিটাৰ্ণত পাছ কৰাৰ পাছত আকৌ আপোনালোকক সেইখিনি তেনেদৰে লয় ডকুমেণ্ট আকৌ তো একেবাৰে শেষ পৰ্যায়ত যেতিয়া আপোনালোকৰ এটা ফাইনেল মেৰিট লিষ্টখন ওলায় আন বাকী পৰীক্ষাবিলাকত আপোনালোকে গম পায় তেতিয়া কি হয় আপোনালোকে সেই অৰিজিনেল ডকুমেণ্টবিলাক লৈ যাবলগীয়া হয় আন বেলেগ ক্ষেত্ৰত বেলেগ চাকৰিৰ ক্ষেত্ৰত ত' প্ৰথমতে সেইবিলাক চোৱা দেখা নাযায় মানে অৰিজিনেলবিলাক তো কি হয় জেয়ক্সবিলাকে আপোনালোকে দিবলগীয়া হয় ফাইনেল যেতিয়া আপোনালোকে তেতিয়া যায় আপোনালোকৰ মেৰিট লিষ্ট ওলায় তেতিয়া আপোনালোকে অৰিজিনেলবিলাক দেখুৱাব লাগিব তাত ত' তেনেক্ষেত্ৰত আমি চাবলৈ গ'লে আপোনালোকৰ যিহেতু এতিয়া আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গেট ফ'ৰে হওক বা গেট থ্ৰীয়ে হওক যেনেকৈ আপোনালোকৰ এতিয়া ডকুমেণ্টখিনি আপোনালোকৰ জে আৰছখিনি লৈছে তো তেনে ক্ষেত্ৰত চাবলৈ গ'লে যেতিয়া আপোনালোকৰ আকৌ মেৰিট লিষ্ট ফাইনেল মেৰিট লিষ্টখন ওলাব তেতিয়া আপোনালোকৰ যিবোৰসমূহ ডিপাৰ্টমেণ্টত তেনেদৰে হয়তো আপোনালোকৰ মানে চোৱাটো ঠিক তেনেদৰে বাকী যেনেকৈ ইণ্টাৰভিউবিলাকত চাই তেনেদৰে আপোনালোকৰ মানে এশ শতাংশই নিশ্চিত হৈ থাকক যেন আপোনালোকৰ অৰিজিনেল যিসমূহ ডকুমেণ্টছ আছে সেইবোৰ নিশ্চয় চাব কিয়নো আপোনালোকে গম পাইছে যে আপোনালোকৰ ডকুমেণ্টৰ ক্ষেত্ৰত বহুতো এটা গুৰুত্বপূৰ্ণ বিষয় কাৰণ কেলৈ আপোনালোকৰ কোৱালিফিকেশ্যন আপোনালোকৰ মিনিমাম মেক্সিমাম সেইখিনি আপোনালোকে ধৰি পানি দি দিছে তেনে ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ ডিপাৰ্টমেণ্টে সেইখিনি চোৱাটো অতি আপুনি গুৰুত্বপূৰ্ণ বুলি ভাবি থাকক কিয়নো চাবই সেইখিনি আপোনালোকৰ তো তেনে ক্ষেত্ৰত আমি যদি আমি ভাবি থাকোঁ চাবনে নাচায় বা ঠিক তেনেকুৱা ধৰণৰ কথা আপোনালোকৰ যিসমূহ ডকুমেণ্ট আছে আপোনালোকৰ যেনেকুৱা যিখিনি ডকুমেণ্ট লাগে আপোনালোকে জিমা দিছে আপোনালোকে বা আপোনালোকৰ ফাইনেল মেটৰ হোৱাৰ পিছত যিখিনি ডকুমেণ্ট লাগিব আপোনালোকৰ ইনষ্ট্ৰাকশ্যনসমূহত আছে আপোনালোকে সকলোখিনি ডকুমেণ্ট ভালদৰে ৰেডি কৰি ৰাখক কাৰণ কেলৈ হয়তো পিছত সিমান আপোনালোকে খৰ ধৰকে সময় নাপাবও পাৰে এইটো কোৱা নাই যেন আপোনালোকে সময় নাপাব তো এনে ক্ষেত্ৰত আপোনালোকক ক'ব গ'লে আপোনালোকে ভালদৰে আপোনালোকৰ নিজৰ ডকুমেণ্টবোৰ ৰেডি কৰি ৰাখক ত' সেইটো নিশ্চিত থাকক কাৰণ কেলে আপোনালোকে জানে অসম চৰকাৰে এটা বৃহৎ নিযুক্তি দিবলৈ গৈ আছে যিটো একেবাৰে স্বচ্ছ আৰু নিকাভাৱে হ'ব তেনে ক্ষেত্ৰত ডকুমেণ্ট ভেৰিফিকেশ্যন এটা বহুত এটা গুৰুত্বপূৰ্ণ বিষয় ত' সেইকাৰণে চালি জাৰি চাই নিৰ্দিষ্ট যিজন প্ৰাৰ্থী তেওঁ পাইছেনে পাবনে নাপায় সেইখিনি ক্ষেত্ৰত তেওঁলোকে সেইটো বহুত এটা গুৰুত্বপূৰ্ণ বিষয় বা তেওঁলোকে গুৰুত্ব দিব কিয়নো হয়তো বহুত কেণ্ডিডেট যিটো মেক্সিমাম কোৱালিফিকেশ্যন দিয়ে তাতকৈ হয়তো বাহিৰতো কিছুমান থাকিব পাৰে ঠিক তেনেকুৱা ধৰণৰ কথা তেনেক্ষেত্ৰত সেইটো বহুত এটা গুৰুত্বপূৰ্ণ বিষয় হয়েই তো সেইবাবে যদি তাতকৈ কোনোবা অভাৰ পাছ কৰা থাকে মানে মেক্সিমাম কোৱালিফিকেশ্যনত তেনেহ'লে যিজন যোগ্য পাৰ্থী তেওঁ হয়তো তেওঁ সেই পদত মানে চিলেক্ট নহ'বও পাৰে তেনেক্ষেত্ৰত ত' সেইবাবে সেইটো এটা আপোনালোকৰ ডকুমেণ্টৰ ক্ষেত্ৰত আপোনালোকে সেইটো নিশ্চিত থাকক আপোনালোকৰ সেইটো ডকুমেণ্ট ভেৰিফিকেশ্যন হ'বই তো এই কথাখিনি হ'বই বুলি কৈছোঁ কাৰণ কেলৈ আপোনালোকৰ যিসমূহ বেলেগ আপোনালোকে চাকৰিৰ ক্ষেত্ৰত চাবলৈ গ'লে তেনেকুৱা ধৰণৰ হয় অৰিজিনেল ডকুমেণ্টবিলাক ফাইনেল মেৰিট দি চলোৱাৰ পাছত ঠিক তেনেদৰে সেইখিনি জইনিং কৰিবৰ সময়ত সেইখিনি আপোনালোকৰ ডকুমেণ্টসমূহ চোৱা নিশ্চিত ঠিক তেনেকুৱা ধৰণৰ কথা আৰু এনেকুৱা নহয় যেন আপোনালোকৰ বোলে আপোনালোকে জইনিং কৰিব গৈছে বা ঠিক তেনেকুৱা ধৰণৰ তেতিয়াও যদি আপোনালোকৰ কিছুমান ডকুমেণ্ট খোৱেলিফিকেচ খেলি মেলি পায় ধৰি লওক আপোনালোকে মেক্সিমাম হাই হায়াৰ ছেকেণ্ডেৰী পাছ কোৱালিফিকেশ্যন দিছে যদি তাত ডিগ্ৰী ওলায় বা তেনেকুৱা ধৰণৰ আপোনালোকে যিটো আপোনালোকৰ এডভাৰ্টাইজমেণ্ট ডেট তাৰপিছত ডিগ্ৰী যিখিনি কমপ্লিট হৈছে তেওঁলোকৰ ক্ষেত্ৰত কোৱা নাই তো তেনেকুৱা ধৰণৰ কথা আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাটো এটা বহুত গুৰুত্বপূৰ্ণ এইকাৰণেইও আপোনালোকৰ গেট ফ'ৰ যিসমূহ পদ আছে সেইসমূহ আপোনালোকৰ আকৌ একেই হ'লেও গেট ফ'ৰ তাতে বিভিন্ন বিভাগ আছে ত' অলপ হ'লেও উচ্চ বা পিয়ন তেনেকুৱা ধৰণৰ উচ্চ তেনেকুৱা ধৰণৰ কথা ত' হায়াৰ ছেকেণ্ডেৰী পাছ কৰাজনক অকণমান ওপৰ ৰেংকটো দিব মেট্ৰিক পাছ কৰাজনক তাতকৈ অলপমান তলত তেনেকুৱা ধৰণৰ কথা আৰু মই এইটো কৰ্মক্ষেত্ৰত এইটো কোৱা নাই যেন চব কৰ্মকে কৰ্ম একেই কিন্তু কৰ্ম পদ্ধতিবিলাক বেলেগ বেলেগ ধৰণৰ হয় তথাপিও আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা এতিয়া গেট ফ'ৰ এইট পাছ পদৰ মিনিমাম কোৱালিফিকেশ্যন এইট পাছৰ পৰা দিছে ত' এইট পাছৰ পদৰ সেই মানুহজনক হয়তো তেনেধৰণৰ অফিচ পিৰিয়ানটো নিদি পিনি বেলেগ এটাও দিব পায় তো তেনেক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰীজনক তেনেধৰণৰ সেইখিনিও দিব তো মোৰ মতে সেইখিনি কৈ আছোঁ মই আপোনালোকক তো ঠিক তেনেকুৱা ধৰণৰ কথা আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাটো নিশ্চিত তেনেকুৱা ধৰণৰ কথা ত' বেলেগ চাকৰিৰ ক্ষেত্ৰত আপোনালোকে চাবলৈ গ'লে কিয়নো যিজন যোগ্য তাতকৈ যদি অভাৰ কোৱালিফাইড কোনোবা আছে তেওঁকো ৰিজেক্ট কৰিবই লাগিব ঠিক তেনেকুৱা ধৰণৰ কথা চাবলৈ গৈ আছোঁ ত' আজি ভিডিঅ'টোত সেইখিনিয়ে আছিলে আৰু আপোনালোকৰ ভাই ভাগ কেতিয়ালৈ শেষ হ'ব ভাই ভাৰ ক্ষেত্ৰত আপোনালোকে জানে যেন আপোনালোকৰ সোতৰ ফেব্ৰুৱাৰীত আপোনালোকৰ সেইখিনি মই ডেট পোৱালৈকে সেইখিনি সোতৰ ফেব্ৰুৱাৰীলৈকে আছে তাৰপিছৰ পৰা তেনেদৰে ভাই ভৰা ডেটটো পোৱা মই ইমান পোৱা নাই আপোনালোকে যদি পাইছে কমেণ্ট কৰি জনাব তো ভাই ভা শেষ হ'বলৈ আৰু বহুত বেছি বেছি দিন নাই আৰু আপোনালোকৰ ৰিজাল্টসমূহো অতি সোনকালে আহি আছে সাজু থাকক যিসকলে ভাল হৈছে নিশ্চয় ফলাফলসমূহ ভাল হ'ব